আমি সৰুতে শুনিছিলোঁ ভাল সংগত পঢ়িবা, ভাল কথা শিকিবা, মানুহৰ মাত কথাই মানুহে কৰিছে। আজি মুখ্যমন্ত্ৰীৰ নিচিনা এটা পদত থাকি এই কথাবিলাক ক'ব লাগে নালাগে? উঠি অহা চামে আজি আমাৰ যিসকলে বয়সস্থ লোক, সেই লোকসকলেও এই কথাবিলাক চিন্তা কৰাৰ সময় আহিছে। আমি যিসকলে সেই মদাহীয়েও নিজৰ ল'ৰা ছোৱালীক মদ খাবলৈ নিদিয়ে, কাৰণ বেয়া পায়, মদটো বেয়া। এতিয়া মাত কথাই মানুহৰ পৰিচয়। আজি যদি মুখ্যমন্ত্ৰী ডাঙৰীয়াই এনেধৰণৰ অসংলগ্ন কথা কয়, তেতিয়াহ'লে এই কথাবিলাক ৰাইজে বিচাৰ কৰিব। আজি আমাৰ সংস্কৃতি বা আমাৰ ৰাইজে এই কথা সময়ত মিজোৰামত আমাৰ আৰক্ষীক মাৰিছে, ওলাইছে, একেজন মানুহ মৃত্যু হৈছে। আপুনি অৰুণাচল প্ৰদেশৰ যদি সীমাখিনি চাই যদি এনেকুৱা এটা অৱস্থা হৈছে, আজি মেঘালয় হৈছে, অৰ্থাৎ মুখ্যমন্ত্ৰী নিজক নেডাৰ চেয়াৰমেন কৈ থাকে। আলটিমেটলি এইখিনি সমস্যাটো সমাধান কৰিবৰ কাৰণে যিটো প্ৰচেষ্টা ল'ব লাগিছিল, সেইখিনি প্ৰচেষ্টা সিহঁতে লোৱা নাই। সেইটো কাৰণে আপুনি চাব যে ঘটনাটো কিয় হৈছে, যে আজি মেঘালয় এনেকুৱা এটা হেৰিয়ে দিছে, তেখেতে এনেকুৱা এটা মানে বেলেগ বেলেগ ষ্টেটত গোটেইকেইটা এনেকুৱা এটা মনোবল দিছে আৰু, মানে আমাৰ আৰক্ষীৰ কাই কিনে সিহঁতে এটেক কৰিলে। এটেক কৰিলে যেতিয়া আমাৰ কাউণ্টাৰ এটেক কৰিলে, আমি এইটো ভাল চকুৰে চোৱা নাই। এটেক কৰি কিনে গুলি চালনাটো বিৰাট ভুল হৈছে, এইটো আমি নিশ্চয় এইটো সমৰ্থন নকৰোঁ। কিন্তু আল্টিমেটলি আজিৰ দিনত আমাৰ মুখ্যমন্ত্ৰী আমাৰ অসমৰ লগত নাই, কিন্তু আৰু আমাৰ দুৰ্বল মুখ্যমন্ত্ৰীৰ কাৰণে এনেকুৱা হৈছে আৰু, যে মুখ্যমন্ত্ৰী যিখিনি যি সময়ত অসমৰ ৰাইজৰ লগত ষ্টেণ্ড ল'ব লাগিছিল, অসমীয়াৰ লগত ষ্টেণ্ড ল'ব লাগিছিল, এইখিনি সময়ত অসমৰ ৰাজ্যৰ লগত তেখেতে ষ্টেণ্ড লোৱা নাই। তেখেতে ষ্টেণ্ড লৈছে কি, তেখেতে মিজোৰামৰ লগত লৈছে, মেঘালয়ৰ লগত লৈছে, অৰুণাচল প্ৰদেশৰ মুখ্যমন্ত্ৰীৰ লগত লৈছে। সেইটো কাৰণে তেখেতে সৰ্বদলীয় নেতা হ'বলৈ বিচাৰিছে, হৈ থাকক, আমাৰ ক'বলৈ আপত্তি নাই। কিন্তু আমাৰ অসমৰ ৰাজ্যৰ যেতিয়া সমস্যা হ'ব, তেতিয়া এইটো সমাধান কৰাৰ দায়িত্বটো কোন, তেওঁক ভোট কিয় দিয়া হৈছে, অসমৰ ৰাইজে কিয় ভোট দিছে, যে অসমৰ সমস্যাখিনি সমাধান কৰিবৰ কাৰণে? এইটো কাৰণে তেখেতে কি কৰিলে, আমাৰ অসমৰ যিখিনি পুলিচ আছিলে সেইকেইটাক ছাছপেণ্ড কৰি দিলে, কিবা এনকোৱাৰী লগাই দিলে, CID CBI টো অন্ত মাই গড, মই ধৰিব পৰা নাই। অসমৰ মুখ্যমন্ত্ৰী তেখেতে নেডাৰ চেয়াৰমেন কৈ থাকে, তেনেকৈ দুৰ্বল এজন মুখ্যমন্ত্ৰী আমি পাইছোঁ, মানে ইতিহাসৰ পাতাত এইখিনি লেখা থাকিব। হ'লে এতিয়া আমাৰ অসমৰ ৰেঞ্জৰ মানুহ, ফৰেষ্টৰ মানুহ মাৰিলে, অসমৰ মানুহ মাৰিলে, যি সময়ত যে ইতিমধ্যে মানে ইমিডিয়েট এটা আমাৰ হাই লেভেল টীম এটা পঠাব লাগিছিল, হাই লেভেল টীম পঠাই কেনে সিহঁতৰ কম্পেনচেশ্যনৰ ব্যৱস্থা কৰিব লাগিছিল, আজিলৈ কৰা নাই। এইটো কাৰণে মই ভাবোঁ যে এখন গভৰ্ণমেণ্টখন গেলি গৈছে, এক নম্বৰ কথা। দুই নম্বৰ হৈছে এজন মুখ্যমন্ত্ৰী দুৰ্বল মুখ্যমন্ত্ৰী, তেখেতে দিল্লী বেলেগ বেলেগ ষ্টেটত যাই থাকে, বিয়া ভাষণ দি থাকে, কিবা নিৰ্বাচনী প্ৰচাৰ কৰি থাকে, কৈ থাকক, আমাৰ কোনো আপত্তি নাই, তেওঁৰ ব্যক্তিগত কথা। কিন্তু অসমৰ যেতিয়া সমস্যা হ'ব, আমাৰ ৰাইজৰ যেতিয়া প্ৰব্লেম হ'ব, সেইখিনি সমস্যাটো কোনে সমাধান কৰিব? এইটো মই ভাবোঁ যে দুৰ্বল মুখ্যমন্ত্ৰী হোৱাৰ কাৰণে আজি এনে এটা পৰিৱেশ।